Hello everyone, welcome to my class. Namaskar, moi Mirusmitai মোৰ ক্লাছলৈ আপোনালোকক স্বাগতম জনাইছো। আজি আমাৰ টপিকটো হৈছে এবসলিউট ম্যাক্সিমাম আৰু এবসলিউট মিনিমাম ভ্যালু। আমি এটা প্ৰবলেমৰ কেনেকৈ এবসলিউট ম্যাক্সিমাম আৰু এবসলিউট মিনিমাম ভ্যালু ফাইন্ড কৰিম এটা আমি চাম। মোৰ আগৰ ক্লাছবিলাকত মই লোকেল ম্যাক্সিমাম আৰু লোকেল মিনিমামৰ ওপৰত দি গৈছো। আজি চাম কেনেকৈ এবসলিউট ম্যাক্সিমাম আৰু এবসলিউট মিনিমাম ফাইন্ড কৰোঁ। সো ফাৰ্স্ট কোৱেশ্চন হৈছে how to find absolute maximum and absolute minimum value of a function. First question, f of x equal to sin x plus cos x where x belongs to closed interval 0 to pi. ইয়াৰ আগতে আমি অলপ কৈ লওঁ absolute maximum আৰু absolute minimum আসলে কি হয় maximum and minimum value of a function in a closed interval is called absolute maximum and absolute minimum of the function. Eta function or maximum or minimum value to jetia ami eta closed interval ot uliao ta tak koy absolute maximum or absolute minimum value of that function. So মানে আমি তাৰ পৰা গম পালো যে absolute wordটো থাকিলে লগালগ আমাৰ কি লিখিব এটা ক্লোজ ইন্টাৰভেল থাকিব। ক্লোজ ইন্টাৰভেল দেখিলে কৰবাত absolute wordটো আমাৰ মেনশন নকৰিলে আমি গম পাম যে হেতু আমাৰ absolute maximum বা absolute minimum উলিয়াব দিছে। সো এটা আমি চাম যে বহুত ইম্পৰ্টেন্ট হয় এই ব্ৰেকেটটো ক্লোজ ইন্টাৰভেলটো absoluteৰ সদায় কি থাকে ক্লোজ ইন্টাৰভেল থাকে। এটা পইণ্টটো একদম মনত ৰাখি ল'বা। সো এটা আমি চাম এটা ফাংশন দিয়া আছে sin x plus cos x in a closed interval 0 to pi and x ৰ ভ্যালুবোৰ 0 to pi ৰ মাজত থাকিব 0 to pi হ'ব পাৰে কাৰণ ক্লোজ ইন্টাৰভেল কৈছে। এটা মই চাম এই ফাংশনটোৰ এবসলিউট ম্যাক্সিমাম আৰু এবসলিউট মিনিমাম ভ্যালু কি হয়। সো ইয়াত আমাৰ অকল ভ্যালুটো লিয়াব দিছে। সো এটো আমাৰ কেইটামান স্টেপ লোকেল ম্যাক্সিমাম আৰু লোকেল মিনিমাম লিয়াতকে আমাৰ শৰ্টকে কৰিব পাৰিম আমি। সো ইয়াত মই স্টেপ ওয়াইজ কৰি যাম। ফাৰ্স্ট কৰিম স্টেপ 1। তোমালোকে কৰোঁতে ষ্টেপবিলাক নিদিলেও হ'ব, মই জাষ্ট বুজিবলৈ ইজি হ'ব কাৰণে ষ্টেপ ৱাইজ কৰিছোঁ। সো ষ্টেপ 1 আমি আগৰ সৈতে একেই কি কৰিম ফাৰ্স্ট আমাৰ যিটো ফাংচন দিয়া থাকিব তাক আমি ওৱান টাইম ডিফাৰেঞ্চিয়েট কৰিম। f dash x equal to ddx of sin x plus cos x. ddx of sin x মানে হৈছে cos x, ddx of cos x মানে হৈছে minus sin x. Next আহিলে step 2. Step 2 আমি কি কৰোঁ যেটো ফাংশন আমি ওৱান টাইম ডিফাৰেঞ্চিয়েট কৰোঁ এই ফাংশনটোৰ পৰা আমি তাৰ ক্ৰিটিকেল পইণ্ট মানে x ৰ ভ্যালু এটা উলিয়াও। কেনেকৈ উলিয়াও f dash equal to 0 পটে for আমি ধৰি ললো let f dash x equal to 0. f dash x equal to 0 পটাৰ লগে লগে আমি তাৰ পৰা x ৰ ভ্যালু পাম। এই x ৰ ভ্যালু কেটাকে কয় ক্ৰিটিকেল পইণ্ট বা এক্সট্ৰিম ভ্যালু যিকেইটাৰ পৰা আমি আমাৰ যিটো কোৱেশ্চন উলিয়াব দিয়ে যিটো বস্তু উলিয়াব দিয়ে উলিয়াব পাৰোঁ। আৰু যিটো প্ৰবলেমত আমি য'ত আমি এই এক্সট্ৰিমত এটা নাপাওঁ তাৰ তুমি এইটো এটা ফাইণ্ড কৰিব নোৱাৰোঁ। এটা বহুত ইম্পৰ্টেণ্ট ষ্টেপ হয়তো আমাৰ step 2 to tan x equal to minus 1. So ইয়াৰ পৰা মই এক্সট্ৰা ভ্যালুটো উলিয়াও তোমাৰ লিখিব লাগিব tan x equal to minus 10 ৰ কিমান হয় pi by 4. এটা ASTC মই চাম মোৰ minus ASTC equal to minus থাকিব লাগিব। সো কি হ'ব tan a pi প্লাস হলে মোৰ ইয়াত পৰি যাব pi প্লাস হলে মোৰ পজিটিভ হৈ যাব মোৰ নিগেটিভ লাগে গতিকে pi minus pi by 4 ইয়াত টুৱাইস পেট কৰিব নোৱাৰো কাৰণ কেলে 0 ৰ pi মাজত দিছে।
therefore x equal to ওলালে মোৰ thrice pi by 4 এটো হৈছে মোৰ ক্ৰিটিকেল পইণ্টটো সদায় ক্ৰিটিকেল পইণ্টটো ওলোৱাৰ পিছত আমি এটা বস্তু সদায় মন কৰিব লাগে যে যেটো পইণ্ট মোৰ ফাইন হৈছে x ৰ মই যেটো পইণ্ট উলিয়াইছো এটা বা তাতকৈ বেছি হ'ব পাৰে সেই পইণ্টকেইটা মোৰ এই যেটো ইণ্টাৰভেল দিছে ইণ্টাৰভেলটোৰ মাজত পৰিছে নে নাই পৰা যদি পৰে তেতিয়া আমি তাক কনসিডাৰ কৰিম আৰু যদি কোনোবা এটা পইণ্ট নপৰে তেতিয়া আমি তাক কনসিডাৰ কৰিব নোৱাৰো সদায় এটো সদায় মন কৰিব লাগে যে এটো ভিতৰত পৰিছে নাই মোৰটো পৰিছে ইয়াত গতিকে মই এটো কনসিডাৰ কৰিম গতিকে মোৰ ক্ৰিটিকেল পইণ্ট পালো x = thrice pi by 4 মোৰ কোৱেশ্চনটো দিছে এবসলিউট ম্যাক্সিমাম বা এবসলিউট মিনিমাম ভ্যালু উলিয়াবলৈ ইয়াত মোৰ পইণ্টৰ কথা কোৱা নাই গতিকে মই ভ্যালুটো উলিয়াবৰ কাৰণে যেটো ক্ৰিটিকেল পইণ্ট পাম হে ক্ৰিটিকেল পইণ্টটো ইনক্লুডিং মোৰ এন্ড পইণ্ট দুটা ক্লোজ ইন্টাৰভেলটোৰ এই তিনটা পইণ্ট মই কি কৰিম মেইন ফাংচনটোত পাতি দিলে যেটো ভ্যালু পাম তাৰ সবতকে ডাঙৰ ভ্যালুটো হ'ব মোৰ কাৰণে এবসলিউট ম্যাক্সিমাম আৰু সবতকে সৰু ভ্যালুটো হ'ব মোৰ এবসলিউট মিনিমাম এটো কেইটামান ষ্টেপ ইজি হয় বাকি ম্যাক্সিমাম লোকেল মিনিমাতকে সদায় কি কৰিব লাগে ক্ৰিটিকেল পইণ্টটো উলিয়াব লাগে ক্ৰিটিকেল পইণ্টটো উলোৱাৰ পাছত ক্ৰিটিকেল পইণ্টটো যেটো ইন্টাৰভেল দিয়া থাকিব তাৰ মাজত পৰিছে নে নাই চাব লাগে যদি পৰে তেতিয়া কনসিডাৰ কৰিব লাগে আৰু নপৰিলে তাক আমি কনসিডাৰ কৰিব নালাগে কনসিডাৰ কৰাৰ পাছত আমাৰ ইন্টাৰভেলটোত অলৰেডি দুটা এন্ড পইণ্ট থাকে সেই এন্ড পইণ্ট দুটাক ধৰি আৰু যেটো ক্ৰিটিকেল পইণ্ট পাওঁ এটাই হওক বা দুটাই হওক হে গুটে ক্ৰিটিকেল পইণ্ট ইনক্লুডিং এন্ড পইণ্টছ দুটা গুটেগিটা আমি কৰিব লাগিব এই মেইন ফাংচনটোৰ x ৰ জায়গাত পুট কৰিব লাগিব পুট কৰি সোৱাৰ পাছত আমি দেখিম যে কোনবা এটা পইণ্টত তাৰ ভ্যালুটো সবতকে সৰু হৈছে আৰু কোনবা এটা পইণ্টত সবতকে ডাঙৰ হৈছে যেটো পইণ্টত এই ফাংচনটোৰ ভ্যালুটো সবতকে সৰু হ'ব তাক ক'ব এবসলিউট মিনিমাম ভ্যালু আৰু যেটো ডাঙৰ হ'ব তাক ক'ব এবসলিউট ম্যাক্সিমাম ভ্যালু সো মই কি কৰিম যেটো মোৰ থাৰ্ড স্টেপ থাকিব সেই থাৰ্ড স্টেপটোত মই এই তিনটা ভ্যালু এক্সট্ৰাকে তিনটা পইণ্ট মই ফাংচনটোত পুট কৰি চাম সেইটো হ'ব মোৰ স্টেপ 3 মই এটা এবসলিউট ম্যাক্সিমাম আৰু এবসলিউট মিনিমামৰ কাৰণে কৰিছো একদম বস্তু মনত ৰাখি থবা সেই কাৰণে মই ডাবল ডিফাৰেন্সিয়েট কৰিবলৈ দৰকাৰ হোৱা নাই কিন্তু অকল ম্যাক্সিমাম অকল মিনিমামৰ কাৰণে কৰিব হলে মই ডাবল ডিফাৰেন্সিয়েট কৰি পেলাই অংকটো কৰোঁ যেটো মই আগৰ ক্লাছত কৰি আহিছো কিবা ডাউট থাকিলে মোক সুধিবা সো নেক্সট ইজ স্টেপ 3 Step 3 now evaluate the value of the function f at the critical point x = thrice pi by 4 and at the end points এতিয়া মই কি কৰিম ফাংচনটোৰ ভ্যালু উলিয়াম কোড ক্ৰিটিকেল পইণ্ট আৰু এন্ড পইণ্ট দুটাত নাও at x = প্ৰথমতে মই thrice pi by 4 উলিয়াইছো ক্ৰিটিকেল পইণ্টটো কোড ফাংচনটোত কাৰণ এটা মই ডাবল ডিফাৰেন্সিয়েট কৰাই নাই গতিকে তাক পুট কৰাৰ কথাই নাহে sin pi আছে sin চাইনে থাকিব sin pi by 4 astc কি হ'ব মোৰ pi minus মানে পজিটিভ ঠিক আছে cos এ থাকিব pi by 4 এটো হ'ব নেগেটিভ মানে মোৰ এটো হ'ব 1 sin 45 degree আৰু cos 45 degree sin 45 degree 1/√2 cos 45 degree 1/√2 মাজত মাইনাস আহিলে মানে ইকুয়াল টু মোৰ 0 সো thrice by 4 পলতে মই ভ্যালুটো পালো 0 নেক্সট মই চাব লাগিব ইন্টারভেল দুট মানে এন্ড পয়েন্ট দুটাত চাব লাগিব at x = 0 পাতি চাও এতিয়া f of 0
তেতিয়া হ'ব মোৰ sin 0 প্লাছ cos 0 sin 0 ভ্যালু মই জানোৱে 0 cos 0 মানে 1 মানে আনসাৰ হ'ব 1 নেক্সট মই চাম ইটো এন্ড পইণ্টত x ইকুৱেল টু পাই f of pi sin pi plus cos pi একদম বস্তুটো 1 by 1 ৱৰ্ড লিখিব লাগে এটা থাকে সদায় ইটো পুট কৰাৰ পাছত ইটো পুট কৰোতে কেনেকুৱা হ'ব বস্তুটো সদায় চাই যাব লাগে সো sin pi equal to হ'ব 0 আৰু cos pi মানে হৈছে -1 সো আনসাৰ হ'ব মোৰ -1 এতিয়া মই কি কৰিলো মই ক্ৰিটিকেল পইণ্ট আৰু ইন্টাৰভেলটো এন্ড পইণ্ট দুটা তিনটা পইণ্ট মই এই ফাংচনটোত পুট কৰিলো পুট কৰাৰ পাছত মই তিনটা ভ্যালু পালো এটা পালো 0 এটা পালো 1 এটা পালো -1 এটা মই দেখিলো মোৰ যি তিনটা ভ্যালু পাইছো তাৰ ভিতৰত মোৰ সবতকৈ সৰু ভ্যালু হৈছে -1 টো আৰু সবতকৈ ডাঙৰ ভ্যালু হৈছে 1 টো গতিকে মোক যেটো সুধিছিলে যে এই ফাংচনটোৰ এবসলিউট মিনিমাম হ'ব -1 at the point x equal to pi আৰু absolute maximum হ'ব 1 at the point x equal to 0 so মই ইয়াৰ পৰা লিখিব পাৰিম therefore absolute minimum value is এই তিনটা সবতকৈ সৰুটো -1 at the point x equal to কিমানত pi and absolute maximum value is 1 সবতকৈ ডাঙৰ ভ্যালু হৈছে 1 at the point x equal to 0 so এটো হৈছে মোৰ absolute maximum আৰু absolute minimum মোৰ questions to কেনেকৈ solve কৰিম তাৰ processটো হল so first কি ক'ব লাগে one time differentiate কৰিব লাগে তাৰ পিছত f dash x equal to 0 ধৰি তাৰ critical point টো find কৰি ল'ব লাগে ক্ৰিটিকেল পইণ্টটো ফাইন্ড কৰাৰ পাছত ক্ৰিটিকেল পইণ্টটোত যেটো ইন্টাৰভেল দিয়া থাকিব ইন্টাৰভেলটোৰ মাজত কি পৰিছে নে নাই সেই বস্তু সদায় মন কৰিব লাগে যদি তাৰ মাজত নহয় তাকে আমি কনসিডাৰ কৰিব নালাগে আৰু যদি হয় তেমি তাক কনসিডাৰ কৰিব লাগিব তাৰ পাছত মোৰ ক্ৰিটিকেল পইণ্ট আৰু লগতে সেই এন্ড পইণ্ট দুটা গোটেইটা পইণ্ট মেইন ফাংচনটোত পুট কৰি চাব লাগে পুট কৰি চোৱাৰ পাছত ডাবল ডিফাৰেন্সিয়েট কৰিব দৰকাৰ নাই কৰাৰ পাছত যেটো সবতকৈ সৰু ভ্যালু হ'ব পাম সেইটো হ'ব এবসলিউট মিনিমাম আৰু যেটো সবতকৈ ডাঙৰ ভ্যালু পাম সেইটো হ'ব এবসলিউট ম্যাক্সিমাম ভ্যালু সো নেক্সট টাইম আৰু এটা কোৱেশ্চন চাম এটো নোট কৰি লবা কিবা ডাউট থাকিলে মোক সুধিবা next question f of x equal to next question f of x equal to 4x minus half of x square x belongs to in the interval -2 9/2 ইয়াতো কি ক্লোজ ইন্টারভেল দি থোৱা আছে ক্লোজ ইন্টারভেল মানে এবসলিউট ম্যাক্সিমাম আৰু এবসলিউট মিনিমাম সো ফার্স্ট step 1 for one time differentiate ddx of 4x minus 1/2 x square 4 minus 1/2 into twice x মানে 4 minus x step 2 let f dash x equal to 0 for maximum and minimum value মই লাইনটো লিখা নাই নহলে লিখি লবা 4 minus x equal to 0 মানে x equal to 4 এটা মই চালো এই পইণ্টটো মোৰ ইন্টাৰভেলটোত পৰিছে নে নাই পৰিছে it is belongs to
-2, 9/2 গতিকে মই এইটোত ইনক্লুড হৈছে নেক্সট ষ্টেপ কি কৰিম ষ্টেপ 3 evaluate the value of f at x equal to 4 and the end points এতিয়া আমি ভ্যালু সাম কোড ক্রিটিক্যাল পয়েন্টত আৰু এন্ড পয়েন্ট কেটাত সো এটালৈকে পুট কৰি মেইন ফাংশনটোৰ ভ্যালু কেটা চালেই হ'ল 4 পুট কৰিম এটো পুট কৰিম আৰু এটো পুট কৰিম সো ফাৰ্স্ট মই চাও at x equal to 4 f of 4 4 into 4 minus half of 4 square 16 minus 8 equal to 8 next আমি সম 4 পুট কৰিলো next আমি পুট কৰিম at x equal to -2 পুট কৰিম কোড মেইন ফাংশনটোত so f of -2 equal to 4 into -2 minus half of -2 whole square 8 minus 2 minus 10 next ahile at x equal to 9/2 so f of 9/2 equal to 4 into 9/2 minus 1/2 into 9/2 whole square to is equal to 18 minus 8 81 থাকিলে 83/8 মানে হ'ব তো আমাৰ 83 by এটা আমি ভাঙি যদি চাও তেনে আমি পাম 7 point something হ'ব এটা যদি মই ভাঙি চাও দেন মোৰ ওলাব 63/8 day 63/8 so to মোৰ answer ওলাব কিমান 7.875 so মোৰ গুটে কেটা ওলালে গুটে কেটা মোৰ ক্যালকুলেশন কৰিবলৈ পালো কি সেটা 4 পাতিছো তাৰপিছত মই 8 যেটা মই -2 পাতিছো -10 আৰু যেটা 9/2 পাতিছো তাৰপিছত 7.875 এতিয়া মই দেখিলো ইয়াৰ গুটেখিনি ভিতৰত সবতকৈ যেটো সৰু ভ্যালু হৈছে হেতু হৈছে -10 এটা পইণ্ট -2 আৰু সবতকৈ যেটো ডাঙৰ ভ্যালু হৈছে হেতু হৈছে 8 এটা পইণ্ট 4 ত সো ইয়াৰ পৰা মই গম পালো the absolute minimum value of the function is -10 at the point -2 and absolute maximum value is 8 at the point 4 so ইয়াৰ পৰা গম পালো মই so absolute minimum value therefore absolute minimum value is -10 at x equal to -2 our absolute maximum value is 8 at x equal to 4 oh একদম ইজি হয় জাস্ট প্ৰসেসটো ফলো কৰি গৈ থাকিলে হ'ল আৰু ইয়াত যেটো লোকেল ম্যাক্সিমা লোকেল মিনিমাতকে এটো চাবলৈ গলে ইজি হয় কাৰণ এটো শৰ্ট হয় কেইটামান স্টেপ নকৰিলেও চলি যায় সো আশা কৰিছো তুমি বুজি পাইছা এনি ডাউট মোক কমেন্টত জনাবা থ্যাংক ইউ